ওয়েলকাম ব্যাক মাই মাধুর ব্লগস। মাঘ বিহুৰ শুভেচ্ছা থাকিল মোৰ ফালৰ পৰা সকলোলৈ। আৰু আজি আমি এতিয়া বৰ্তমান গৈ আছোঁ নগাঁৱলৈ। নগাঁও যিটো বিহুতলি আছে, বেলাগৰ বিভিন্ন প্ৰকাৰৰ মাৰ্কেট, গোটেইখিনি বস্তু আপোনালোকক এইটো ভিডিঅ'তে ক'বলৈ চেষ্টা কৰিম। বলক ভিডিঅ'টো আৰম্ভ। বিহুতলিৰ অফিচ হ'ল এইটো, কিন্তু মানুহ নাই এটাও। আৰু মই সন্মুখৰ পৰা আপোনালোকক ভিউজখিনি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। যিটো আপোনাৰ ষ্টেজ পাতিছে এইটো চাওক, আপোনালোকে চাব পাৰে। ৰাতি ফাংচন আছে, সৰু সৰু ল'ৰা ছোৱালীক খেল পাতিছে ইয়াত। দিনত খেল হয় আৰু ৰাতি আপোনাৰ যিবিলাক সাংস্কৃতিক অনুষ্ঠান ৰাতি হয়, কিন্তু দিনত নহয়। আৰু বিভিন্ন প্ৰকাৰৰ মাৰ্কেট, গাড়ী, গোটেইখিনি বস্তু আপোনালোকক ভিতৰত গৈ দেখুৱাবলৈ চেষ্টা কৰিম। বলক এইফালে হ'ল কাপোৰৰ মাৰ্কেট, চাওক আপোনালোকে চাব পাৰে। মই অলপ জুম কৰি দেখুৱাইছোঁ। আৰু এইফালে আছে সৰু ল'ৰা ছোৱালীৰ কাৰণে বিভিন্ন প্ৰকাৰৰ খেল ধেমালি কৰাৰ কাৰণে গাড়ী, বাইক, মটৰ, মানে যিবিলাক, এইটো চাওক আপোনালোকে চাব পাৰে। মোৰ কেমেৰাৰ সন্মুখত আহি আছে, চাওক এটা সৰু ল'ৰাক বহাই, মানে এইবিলাক এনেধৰণৰ বস্তু। আৰু চাওক আপোনালোকে মাৰ্কেটখিনি, মই আপোনালোকক অলপ অলপ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। গোটেইখিনি মাৰ্কেটটো দেখুৱাব নোৱাৰোঁ, কাৰণ ইমানগাল মাৰ্কেট আছে, ভিডিঅ' আপোনাৰ এক ডেৰ ঘণ্টা হৈ যাব পাৰে। অলপ অলপ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু চাওক আপোনালোকে যদি ইয়াত আহে, বিভিন্ন প্ৰকাৰৰ বস্তু পাব, কিনিব পাৰিব, চাব পাৰিব। আৰু মানে চাওক আপোনালোকে মাৰ্কেটবিলাক চাই থাকক। আজি হ'ল বিহু, আৰু বিহু বিহু লাগিছে গাত। আৰু আপোনালোকক লৈ বিহুৰ শুভেচ্ছা থাকিল মোৰ ফালৰ পৰা। প্লিজ হেপী বিহু। বৰ্তমান ষ্টেজত গান বাজি আছে, আৰু চাওক স্পীকাৰবিলাক চাওক, ডিজে বক্সবিলাক চাওক, কিমান ডাঙৰ ডাঙৰ বক্স, কিমানগাল মেচিন আছে, আৰু ইমান শব্দ, ইমান মানে ছাউণ্ড, কি ক'ম আপোনালোকক। মই বেকগ্ৰাউণ্ডত কিবাকিবি বকি আছোঁ, কিন্তু চাওক না আপোনালোকে কেনেকুৱা বিহুজ আহিছে। চাওক এটা ৰেষ্টুৰেণ্টো আহিছে, অলপ উন্নত ধৰণৰ ৰেষ্টুৰেণ্ট, ইণ্ডিয়ান ফাষ্ট ফুড গুৱাহাটী নেকি, এনেকুৱা কিবা আছিলে। আৰু বহুতবিলাক দোকান পোহাৰ এতিয়াও খালী হৈ আছে। আৰু কি খাব আপোনালোকে চাওক, কিমানগাল খোৱাৰ দোকান, মাছ মাংস কণী বিভিন্ন প্ৰকাৰৰ খাদ্য বস্তু ৰখা হৈছে। এতিয়া ফাইনেলি উপায় নাই, কাৰণ বেকগ্ৰাউণ্ডত ইমান ডাঙৰ ডাঙৰ কেই গান বাজি আছে, মিউজিক চলি আছে, কিন্তু তাত এতিয়া মোৰ ভিডিঅ'ত কপিৰাইট লাগি যাব, সেইকাৰণে সেইটো মিউট কৰি এতিয়া বেকগ্ৰাউণ্ডত মই কিবাকিবি বকি আছোঁ, চাই থাকক। বেলেগ এটা মাৰ্কেটত আহিলোঁ এতিয়া। আৰু এইটো মাৰ্কেটত আপোনাৰ কাপোৰ চাপোৰ, আৰু এটা সৰু ল'ৰা ছোৱালীৰ কাৰণে খেল ধেমালি কৰাৰ এটা কিমান ধুনীয়া এটা বস্তু। সৰু ল'ৰা ছোৱালী আহিলে, আৰু ষ্টেজত বৰ্তমান খালী হৈ আছে, আৰু ডিজে বক্সত কিমান ডাঙৰ ডাঙৰ ভলিউমত গান বাজি আছে। আৰু আপোনালোকে চাব পাৰে, মই আপোনালোকক গোটেইখিনি অলপ অলপকৈ গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে মোৰ ভিডিঅ'টো প্লিজ শেষলৈকে চাই থাকক। আৰু যদি মোৰ চেনেলত কোনোবাই নতুন আহিছে, তেতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। আৰু চাওক মহৰ যুঁজ বেলাগৰ কিমান ধুনীয়াকৈ বনাইছে, কেইটামান চেলফি মাৰি লওক। আৰু এতিয়া মই বেলেগ ছাইডত আহিলোঁ, এতিয়া আৰু আপোনালোকক কি দেখুৱাম। এতিয়া আৰু এটা অফিচ পালোঁ চাওক, যিটো কাৰ্যালয় আছে, এইটো কমিটিৰ কাৰ্যালয়। আৰু সৰু ল'ৰা ছোৱালী এতিয়া বেকুলি জাপ খেল দিছে, আপোনালোকক সেইখিনি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। চাওক বেকগ্ৰাউণ্ডত কিবা মিউজিক চলি আছে, মোক কপিৰাইট লাগি যাব, সেইকাৰণে মই মানে ছাউণ্ডটো অফ কৰি দিছোঁ। আৰু যিবিলাক দোকান পোহাৰ চাওক, বিভিন্ন প্ৰকাৰৰ দোকান পোহাৰ আহিছে। আৰু এতিয়া এইটো বেলাগৰ আপোনাৰ ৰাতিপুৱা জুই দিছে। আৰু কি ক'ম আপোনালোকক, চাওক এটা পালেং কিমান ধুনীয়া লাগিছে, পালেংটো চাওক। আপোনালোকে ইয়াত বিভিন্ন প্ৰকাৰৰ বস্তু আহিছে, চাওক আপোনালোকে চাব পাৰে। আৰু এতিয়া বিভিন্ন চাওক কাপোৰ, আচাৰৰ এটা শ্বপ চাওক আপোনালোকে, কি কোৱালিটি, কিহৰ আচাৰ আপুনি বিচাৰে। আৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে কিমান ধুনীয়া ধুনীয়া খেল আহিছে, চাওক আপোনালোকক মই গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে ল'ৰা ছোৱালীলৈ আহিব পাৰে, বিভিন্ন প্ৰকাৰৰ ধুনীয়া ধুনীয়া বস্তু আহিছে, চাব পাৰিব, ল'ৰা ছোৱালীক খেলিব পাৰিব। আৰু আৰু এটা বস্তু চাওক আপোনালোকক মই দেখুৱাইছোঁ, এইটো মানে আৰু এইবিলাক মহ কিবাকিবি আছে, আৰু যিমান আছে গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। চাই থাকক মোৰ ভিডিঅ'টো শেষলৈকে। চাওক আপোনালোকক এটা টাইমলেছ ভিডিঅ' ক্লিপ দেখুৱাইছোঁ, আৰু টাইমলেছ ভিডিঅ' ক্লিপটোত কেনেকুৱা ছিষ্টেমত আহিছে বস্তুটো চাওক। বৰ্তমান পাম মাৰি আছে তলৰ পৰা, আৰু ফাইনেলি ৰেডি হৈ গ'ল
লৰা ছোৱালী খেলার কাৰণে। ভিডিওটো ইয়াতে সামৰি মাৰিম। যদি মোৰ ভিডিওটো ভাল পাইছে তেতিয়া লাইক কৰিব, কমেন্ট কৰি জনাব, আৰু মোৰ চেনেলটো কোনোবা নতুন আছে তেন্তে চেনেলটো সাবস্ক্রাইব কৰি ল'ব, লগতে বেল আইকনখন বজাই দিব কাৰণ ভিডিঅ' নটিফিকেশ্যনটো পোৱাৰ কাৰণে। আজিলৈ গুড বাই, বাই বাই।